नमस्कार फेसबुक एटा प्रतिक्रियाशील चक्र अहर्निशे राइजर दलक जनमानस सेवा प्रतिपन्न करिबर कारणे तेउलुके व्यापक अपप्रचार चलाइछे जे राइजर दलर लगत मिया कवितार लेखक অসমীয়া জাতিবিদ্বেষী অসমীয়া জাতিক জেনোফেবিয়া বুলি কোৱা কিছুমান মানুহ এই দলটোৰ লগত জড়িত আছে বুলি প্ৰচাৰ চলাইছে। আমি স্পষ্ট কৰি দিওঁ যে দলটোৰ লগত কোনো কাৰণতে কোনো ধৰণৰ তেনেকুৱা অসমীয়া জাতি বিৰোধী তেনেকুৱা ব্যক্তি নাই আৰু কোনো কাৰণতে অসমীয়া জাতি বিৰোধী ব্যক্তিক আমি জড়িত হবলৈ নিদিওঁ। এই দলটোত যিসকল আছে তেওঁলোকে মনে প্ৰাণে কেৱল অসমীয়া জাতিক ভাল পায়, তেওঁলোকে অসমীয়া জাতিটোক তেওঁলোকে বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবৰ কাৰণে তেওঁলোকে অসমীয়া জাতিটোক মূৰ তুলি যাতে জীয়াই ৰাখিব পাৰে সেই তাৰ কাৰণে তেওঁলোকে কাম কৰি থকা একো একোজন ব্যক্তি। গতিকে এই দলটোত আমি যিসকলে অপপ্ৰচাৰ চলাইছে তেওঁলোকক আমি আহ্বান জনাওঁ যে তেওঁলোকে আমাৰ যিখন ৰাজ্যিক মুখ্য আহ্বায়কৰ যিখন তালিকা যিখন ৰাজ্যিক আহ্বায়কৰ যিখন তালিকা বা ৰাজ্যিক মুখ্য সমন্বয়কৰ যিখন তালিকা এই তালিকাখন আপোনালোকে এবাৰ চাওক আৰু এবাৰ চালে আপোনালোকে গম পাব যে তাতে কোনো কাৰণতে তাতে কোনো ধৰণৰ এনেকুৱা অসমীয়া জাতি বিদ্বেষী ব্যক্তি তাত নাই। এই কথাটো আমি স্পষ্ট কৰি দিওঁ আৰু এনেকুৱা ধৰণৰ ভুৱা প্ৰচাৰ ভৱিষ্যতে নচলাবলৈ আমি সকলোকে আহ্বান জনাইছো। ধন্যবাদ। জয় অসম।